নিশ্চয়কৈ আচলতে মহানগৰবাসীৰ বাবে যিহেতু যোৱাকালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে যি এলিভেটেড কৰিডৰ মুকলি কৰি দিয়া হৈছে আৰু সেই এলিভেটেড কৰিডৰ মুকলি কৰি দিয়াৰ পাছত আজি পুৱাৰে পৰা দেখা পোৱা গৈছে ভৰলুৰ সেই যানজট, পূৰ্বৰ সেই যানজট আচলতে দেখা পোৱা নাই আৰু সেই এলিভেটেড কৰিডৰ দি যিসকল লোক জালুকবাৰী দিশৰ পৰা আহিছে তেওঁলোকে পোনে পোনে আচলতে এই পথেৰে গৈ তেওঁলোকে মাছখোৱাত লাগিব আৰু মাছখোৱাৰ পৰা আচলতে মূল পথেৰে গৈ তেখেতলোক চহৰত সোমাব আৰু দেখা পোৱা গৈছে যে এই এলিভেটেড কৰিডৰ নিৰ্মাণ কৰাৰ মূল কাৰণটো হৈছিল যে ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ, সেই নৈসৰ্গিক পৰিৱেশ যাতে এইফালে অহা যিসকল লোক বা পৰ্যটক যিসকল লোক আহে সেইসকলে যাতে সেই নৈসৰ্গিক পৰিৱেশ এই স্থানৰ পৰা আচলতে দেখা পোৱা যায় আৰু দেখা পোৱা গৈছে যে গুৱাহাটী, উত্তৰ গুৱাহাটী সংযোগী যিখন দলং, সেই দলং নিৰ্মাণ কৰি থকা হৈছে, সেই দলংখনেও আচলতে সেই এলিভেটেড কৰিডৰ এটা অংশত চুব আৰু আনটো অংশ যিটো অংশৰে আচলতে উত্তৰ গুৱাহাটীলৈ যাব বিচৰা লোকসকলে জালুকবাৰীৰ পৰা আহি এই ব্ৰিজখনেৰে তেওঁলোক যাব পাৰিব আৰু যিসকল লোক আচলতে উত্তৰ গুৱাহাটীৰ পৰা মূল চহৰলৈ আহে বা অন্য দিশত যাব খোজে চহৰক সেই ব্ৰিজখনৰে আহি এই এলিভেটেড কৰিডৰত লগ খাব আৰু লগ হোৱাৰ পাছত তেওঁলোক মূল পথেৰে গৈ তেওঁলোকৰ নিৰ্দিষ্ট গন্তব্যস্থানলৈ যাব আৰু দেখা পোৱা গৈছে যে এই ব্ৰিজৰ লগত এই সংগতি ৰাখি আচলতে দেখা পোৱা গৈছে যে তেওঁলোকে সেই সৌন্দৰ্যবৰ্ধন আঁচনিলৈ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান ঠিক আছে দেখা পোৱা গৈছে আৰু সেইধৰণে যিসকল লোক আচলতে আজি পুৱাৰ ভাগত যিহেতু ইয়াত এইসকল লোকে আচলতে খোজকাঢ়িছে বা তেওঁলোকে যি যান বাহন আছে সেই যান বাহনলৈ তেখেতসকলে এইফালে আহিছে যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰি দিছে আৰু মুকলি কৰি দিয়াৰ পাছতে সকলো ৰাইজে আচলতে যথেষ্ট ইয়াত আনন্দ পাইছে কিয়নো যিকোনো লোক জালুকবাৰীৰ ফালৰ পৰা আহিলেই হওক বা মাছখোৱাৰ ফালৰ পৰা আহিলে হওক ভৰলুত যিধৰণৰ এটা অভাৱনীয় যানজঁটৰ সন্মুখীন হয় সেই অভাৱনীয় যানজঁটটো আচলতে ৰোধ কৰাৰ বাবে এই এলিভেটেড কৰিডৰ যিহেতু নিৰ্মাণ কৰা হৈছে গতিকে সকলোৱে আশা কৰিছে যে সেই যানজঁটত যাতে আৰু পৰিব লগা নহয় আৰু সেই ভৰলুৰ সেই যি তীব্ৰ যানজঁট সেই যানজঁটৰ পৰা যাতে ৰোধ হয় আৰু যিসকল লোকে যিকোনো কামত আচলতে জালুকবাৰী দিশলৈ যেতিয়া আহিলে যথেষ্ট সময় আচলতে সেই ভৰলু পইণ্টত ৰ'ব লগা হয় এতিয়াৰে পৰা সকলোৱে আশা কৰিছে যাতে এই এলিভেটেড কৰিডৰৰ জৰিয়তে ভৰলুৰ সেই যানজঁট ৰোধ হ'ব আৰু দেখা পোৱা গৈছে তাৰ সমান্তৰালভাৱে মহানগৰবাসীয়ে ব্ৰহ্মপুত্ৰৰ সেই যি নৈসৰ্গিক পৰিৱেশ উপভোগ কৰি আচলতে এই পথেৰে যাতায়াত কৰিব পাৰিব গতিকে এই ক্ষেত্ৰত দেখা পোৱা গৈছে সকলোৰে বাবে সুবিধা হৈ গৈ মুখ্যমন্ত্ৰীক এই ধৰণৰ এটা প্ৰকল্প যোৱাকালি দিনটোত মুকলি কৰি দিছে নিশ্চয়কৈ আচলতে মহানগৰবাসীৰ বাবে যিহেতু যোৱাকালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে যি এলিভেটেড কৰিডৰ মুকলি কৰি দিয়া হৈছে আৰু সেই এলিভেটেড কৰিডৰ মুকলি কৰি দিয়াৰ পাছত আজি পুৱাৰে পৰা দেখা পোৱা গৈছে ভৰলুৰ সেই যানজঁট, পূৰ্বৰ সেই যানজঁট আচলতে দেখা পোৱা নাই আৰু সেই এলিভেটেড কৰিডৰ দি যিসকল লোক জালুকবাৰী দিশৰ পৰা আহিছে তেওঁলোকে পোনে পোনে আচলতে এই পথেৰে গৈ তেওঁলোকে মাছখোৱাত লাগিব আৰু মাছখোৱাৰ পৰা আচলতে মূল পথেৰে গৈ তেখেতলোক চহৰত সোমাব আৰু দেখা পোৱা গৈছে যে এই এলিভেটেড কৰিডৰ নিৰ্মাণ কৰাৰ মূল কাৰণটো হৈছিল যে ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ, সেই নৈসৰ্গিক পৰিৱেশ যাতে এইফালে অহা যিসকল লোক বা পৰ্যটক যিসকল লোক আহে সেইসকলে যাতে সেই নৈসৰ্গিক পৰিৱেশ এই স্থানৰ পৰা আচলতে দেখা পোৱা যায় আৰু দেখা পোৱা গৈছে যে গুৱাহাটী, উত্তৰ গুৱাহাটী সংযোগী যিখন দলং, সেই দলং নিৰ্মাণ কৰি থকা হৈছে, সেই দলংখনেও আচলতে সেই এলিভেটেড কৰিডৰ এটা অংশত চুব আৰু আনটো অংশ যিটো অংশৰে আচলতে উত্তৰ গুৱাহাটীলৈ যাব বিচৰা লোকসকলে জালুকবাৰীৰ পৰা আহি এই ব্ৰিজখনেৰে তেওঁলোক যাব পাৰিব আৰু যিসকল লোক আচলতে উত্তৰ গুৱাহাটীৰ পৰা মূল চহৰলৈ আহে বা অন্য দিশত যাব খোজে চহৰক সেই ব্ৰিজখনেৰে আহি এই এলিভেটেড কৰিডৰত লগ খাব আৰু লগ হোৱাৰ পাছত তেওঁলোক মূল পথেৰে গৈ তেওঁলোকৰ নিৰ্দিষ্ট গন্তব্যস্থানলৈ যাব আৰু দেখা পোৱা গৈছে যে এই ব্ৰিজৰ লগত এই সংগতি ৰাখি আচলতে দেখা পোৱা গৈছে যে তেওঁলোকে সেই সৌন্দৰ্যবৰ্ধন আঁচনিলৈ বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ অকণমান ঠিক আছে দেখা পোৱা গৈছে আৰু সেইধৰণে যিসকল লোক আচলতে আজি পুৱাৰ ভাগত যিহেতু ইয়াত এইসকল লোকে আচলতে খোজকাঢ়িছে বা তেওঁলোকে যি যান বাহন আছে সেই যান বাহনলৈ তেখেতসকলে এইফালে আহিছে যিহেতু যোৱাকালি সন্ধিয়াৰ ভাগত মুখ্যমন্ত্ৰীগৰাকীয়ে মুকলি কৰি দিছে আৰু মুকলি কৰি দিয়াৰ পাছতে সকলো ৰাইজে আচলতে যথেষ্ট ইয়াত আনন্দ পাইছে কিয়নো যিকোনো লোক জালুকবাৰীৰ ফালৰ পৰা আহিলেই হওক বা মাছখোৱাৰ ফালৰ পৰা আহিলে হওক ভৰলুত যিধৰণৰ এটা অভাৱনীয় যানজঁটৰ সন্মুখীন হয় সেই অভাৱনীয় যানজঁটটো আচলতে ৰোধ কৰাৰ বাবে এই এলিভেটেড কৰিডৰ যিহেতু নিৰ্মাণ কৰা হৈছে গতিকে সকলোৱে আশা কৰিছে যে সেই যানজঁটত যাতে আৰু পৰিব লগা নহয় আৰু সেই ভৰলুৰ সেই যি তীব্ৰ যানজঁট সেই যানজঁটৰ পৰা যাতে ৰোধ হয় আৰু যিসকল লোকে যিকোনো কামত আচলতে জালুকবাৰী দিশলৈ যেতিয়া আহিলে যথেষ্ট সময় আচলতে সেই ভৰলু পইণ্টত ৰ'ব লগা হয় এতিয়াৰে পৰা সকলোৱে আশা কৰিছে যাতে এই এলিভেটেড কৰিডৰ জৰিয়তে ভৰলুৰ সেই যানজঁট ৰোধ হ'ব আৰু দেখা পোৱা গৈছে তাৰ সমান্তৰালভাৱে মহানগৰবাসীয়ে ব্ৰহ্মপুত্ৰৰ যি নৈসৰ্গিক পৰিৱেশ
উপভোগ কৰি আসলে এই পথৰে যাতায়াত কৰিব পাৰিব গতিকে এই ক্ষেত্ৰ দেখা পোৱা গৈছে সকলোৰ বাবে সুবিধা হ'ব মুখ্যমন্ত্ৰীৰ এই ধৰণৰ এটা প্ৰকল্প যোৱাকালি দিনটোত মুকলি কৰি দিছে।